Hello everyone, welcome to my YouTube channel. আজি আপোনালোকৰ সময়ত এটা নতুন এটা ভিডিও লৈ আহিছো। ঠিক আছে, ভিডিওটো হল how to find a square। ঠিক আছে, মানে স্কয়াৰ কেনেকৈ উলিয়াই অতি কম সময়ৰ ভিতৰতে হেতু আপোনালোকক দেখাম। ঠিক আছে, আমি 1 পৰা 10 লৈকে সকলোৱে স্কয়াৰটো জানো কিমান হ'ব। সো আমি কি কৰিম যিকোনো এটা ডাবল ডিজিট সংখ্যা লম। ঠিক আছে, ধৰা হল আমি কি ললো, ধৰা আমি 17 ললো। ঠিক আছে, 17 ললো। ঠিক আছে, এটোৰ আমি স্কয়াৰ কেনেকৈ উলিয়াম অতি কম সময়ৰ ভিতৰতে চাই যাওক। ঠিক আছে, সো প্ৰথমতে কি কৰিব, 1 ৰ স্কয়াৰ মানে কিমান 1। ঠিক আছে, আৰু 7 ৰ স্কয়াৰ মানে কিমান 7 কিমান 49। ঠিক আছে, সো কিমান পালো 149। ঠিক আছে, এতিয়া কি কৰিম চাব, এতিয়া কি কৰিম 1 into 7 into square মানে কিমান 2। ঠিক আছে, গোটেই এটা পূৰণ কৰিম। 1 into 7 মানে কিমান 7, 7 into 2 মানে কিমান 14। ঠিক আছে, 14। এতিয়া কি কৰিম 149 ৰ পৰা 149 ৰ সোঁফালৰ পৰা এক গড় বাদ দি লিখিম। ঠিক আছে, 14। ঠিক আছে, 14 তো যদি যোগ কৰি দিও কিমান হ'ব 9, 4 plus 4 কিমান 8, 1 plus 1 কিমান 2, 289। এটো হ'ব আমাৰ কি आंसर, এটোই আমাৰ आंसर। ঠিক আছে, ঠিক তেনেদৰে আমি আৰু এটা চাম। ঠিক আছে, ধৰি লওক কি 28। ঠিক আছে, 28 ৰ আমি স্কয়াৰ উলিয়াব লাগে। ঠিক আছে, স্কয়াৰ উলিয়াব লাগে কি কৰিব লাগিব, প্ৰথমতে 8 ৰ স্কয়াৰ লব, 2 ৰ স্কয়াৰ মানে কিমান 4। ঠিক আছে, আৰু 8 ৰ স্কয়াৰ লব, 8 ৰ স্কয়াৰ মানে কিমান 64। ঠিক আছে, 64। এতিয়া কি কৰিম, এতিয়া তিনিটা সংখ্যা কি কৰিম, তিনিটা সংখ্যা পূৰণ কৰি দিম। ঠিক আছে, 2 into 8 into কিমান 2। ঠিক আছে, মানে স্কয়াৰ মানে কিমান 2। ঠিক 2 ত গুণ 16, 16 2 গুণে কিমান 32। ঠিক আছে, 32। ঠিক আছে, তো এতিয়া 32 টো কেনেকৈ বহাম, সোঁফালৰ পৰা এক গড় বাদ দি কেনে। ঠিক আছে, 2 3। ঠিক আছে, এতিয়া যোগ কৰি দিম 4 6 plus 2 কিমান 8, আৰু 4 plus 3 কিমান 7। এইটো হ'ব আমাৰ কি 28 স্কয়াৰৰ উত্তৰ आंसर। ঠিক আছে, নেক্সট চাম। নেক্সট আপুনি যিকোনো ল'ব পাৰে, নাম্বাৰ ল'ব পাৰে, যেনেকুৱাকৈ কি মই 92 লৈছো। ঠিক আছে, 92 প্ৰথমতে 9 স্কয়াৰ মানে কিমান ল'ম 81। নেক্সট 2 স্কয়াৰ মানে কিমান 2 স্কয়াৰ মানে কিমান 4, কিন্তু আমি কি লিখিম 04 লিখিব লাগিব। ঠিক আছে, 04 হিচাপে লিখিব লাগিব। ঠিক আছে, এতিয়া চাওক কি কৰিম 9 into 2, সৰি এটো স্কয়াৰ কৰিব লাগিব। 9 into 2 into 2 স্কয়াৰ। ঠিক আছে, সো 9 2 গুণে কিমান 18, 18 2 গুণে কিমান সমান 34। ঠিক আছে, এতিয়া 34 টো আমি কি কৰিম এটা গড় বাদ দি কিনে লিখিম। ঠিক আছে, এতিয়া গোটেইটা যোগ কৰি দিম। ঠিক আছে, যোগ কৰি দিম 4 0 plus 6 6, 1 plus 3 4 8। ঠিক আছে, এইটো হ'ব আমাৰ কি 92 স্কয়াৰ। ঠিক আছে, 92 স্কয়াৰ। ঠিক আছে, যিকোনো ল'ব পাৰে আপুনি, ধৰি লওক 87 লৈছো, 87 ৰ হোল স্কয়াৰ উলিয়াব লাগে। ঠিক আছে, 87 ৰ স্কয়াৰ উলিয়াব লাগে। এতিয়া চাওক 8 স্কয়াৰ মানে কিমান 64, 7 স্কয়াৰ মানে কিমান 49। ঠিক আছে, সো এতিয়া কি কৰিম 8 into 7 into কি কৰিম 2। ঠিক আছে, 8 into 7 কিমান 56, 56 into 2 কিমান 1 1 1 2। ঠিক আছে, 112। 56 into 2 মানে কিমান 112। ঠিক আছে, এতিয়া 112 টো কেনেকৈ বহাম, এটো এটা ঘৰ এৰি দি কিনে বহাম। ঠিক আছে, 112। ঠিক আছে, এতিয়া যোগ কৰি দিম 9 4 plus 2 কিমান 6, 4 plus 1 কিমান 5, 6 plus 1 কিমান 7, 7 5 6 9। এইটো হ'ব আমাৰ 87 স্কয়াৰৰ आंसर। ঠিক আছে, এইখিনি। সো আৰু কি আমি আটাইতকৈ ডাঙৰ ডাবল ডিজিট সংখ্যাটো কিমান আছে 99। ঠিক আছে, আপুনি 99 ল'ব পাৰে। ঠিক আছে, 99 ল'ব পাৰে। চাওক 9 গুণ কিমান 81, 9 গুণ কিমান 81। ঠিক আছে, এতিয়া কি কৰিম 9 into 9 into কিমান 2, 9 গুণ 81, আৰু 81 into 2 মানে কিমান হ'ব 162। ঠিক আছে, এতিয়া কেনেকৈ বহাম 162 এটা গড় এৰি কিনে লিখিছো। ঠিক আছে, 1 8 plus 2 কিমান 10, 10 0 7 1, 1 plus 6 7 7 8। ঠিক আছে, 8 plus 1 কিমান 9। ঠিক আছে, 9801 টো হ'ল উত্তৰ। ঠিক আছে, এতিয়া কি কৰিব, এতিয়া 100 ৰ স্কয়াৰ কেনেকৈ উলিয়াব দেখাই দিছো। ঠিক আছে, 100 মানে কি লাষ্টত কি আছে দুটা শূন্য আছে। ঠিক আছে, লাষ্টত শূন্য থকা যিকোনো সংখ্যা যদি আপুনি কি কৰে স্কয়াৰ উলিয়াব যায়, তেনেহলে অশূন্য অংক যিটো থাকে, অশূন্য অংক মানে ইয়াতে কিমান আছে 1 আছে, তাৰ স্কয়াৰ কৰি দিব, আৰু যিমান এটা শূন্য থাকে তাৰ ডাবল কৰি দিব। সাপোজ ইয়াতে ধৰি লওক দুটা আছে, তো ডাবল কৰি দিলে কিমান হ'ব 4টা হ'ব। ঠিক আছে, 1 ৰ স্কয়াৰ মানে কিমান 1 ক স্কয়াৰ কৰিলে 1 হ'ব, আৰু শূন্য ইয়াতে দুটা আছে, ইয়াতে 4টা কৰি দিব লাগিব। ঠিক আছে, 4টা, এইটো হ'ব 100 স্কয়াৰ। ঠিক আছে, যদি আমাৰ কি থাকে
ধৰি লওক 40 উলিয়াব লাগে ঠিক আছে 40 স্কুৱেৰ কৰিব লাগে কি কৰিম অশূন্য অংকটো কি কৰিম মানে স্কুৱেৰ কৰি দিম 4টো স্কুৱেৰ কৰি দিলে কিমান হ'ব 60 আৰু ইয়াতে এটা শূন্য আছে দুটা কৰি দিম ঠিক আছে তো 40 স্কুৱেৰ মানে কিমান হ'ব 1600 ঠিক আছে এইখিনি এনসাৰ ঠিক আছে আশা কৰিছোঁ বুজি পাইছে চ' ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব থেংক ইউ